এই মুহূর্তত রাজ্যের হাজার হাজার শিক্ষক কর্মচারীর বাবে জানাব বিচার বৃহৎ সুখবর। অবশেষত এই 35,133 গৰাকী শিক্ষকৰ বাবে সুখবৰ আহিছে। ঠিকাভিত্তিক আৰু ষ্টেট পুল 35,000 শিক্ষকৰ বাবে অৱশেষত প্ৰকাশ কৰিছে বিজ্ঞাপন। তেওঁলোকৰ নিয়মীয়া নিযুক্তিৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইয়াৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে 35,133 গৰাকী শিক্ষকৰ বাবে। ইয়াত আবেদন কৰিবলৈ কি কি কণ্ডিশ্যন ৰাখিছে, কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব লাগিব, কি কি ডকুমেণ্টছ প্ৰয়োজন হ'ব, সবিশেষ আপোনালোকক জনাই দিব বিচাৰিছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। প্ৰথমে উল্লেখ কৰিছে যে কেণ্ডিডেটসকলে কণ্টেক্সুৱেল বা ষ্টেট পুল হিচাপে কৰ্মৰত হ'ব লাগিব সৰ্বশিক্ষাৰ অধীনত। লগতে তেওঁলোকে ন্যূনতম 5 বছৰ চাকৰি কৰি থকা হ'ব লাগিব 31 জুলাই 2024লৈকে। লগতে তেওঁলোকে আবেদন কৰিব লাগিব DEE.assam.gov.in-ৰ জৰিয়তে 6 আগষ্টৰ পৰা 12 আগষ্টৰ ভিতৰত, আৰু কোনো ধৰণৰ অফলাইন এপ্লিকেশ্যন গ্ৰহণ কৰা নহ'ব। ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন অসমৰ ফালৰ পৰা যিকোনো সময়তে এই ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়াটো কাৰণবশতঃ কেনচেল বা পষ্টপ'ন কৰিব পাৰিব। লগতে শিক্ষকসকলে যিটো কেটেগৰীত শিক্ষকতা কৰি আছে সেই কেটেগৰীতহে আবেদন কৰিব পাৰিব। আৰু কি কি ডকুমেণ্টছ প্ৰয়োজন হ'ব আপোনালোকে পৰ্টেলত জানিব পাৰিব। আৰু আবেদন প্ৰক্ৰিয়া 12 আগষ্টলৈকে কৰিব লাগিব DEE ৱেবছাইটৰ জৰিয়তে। আৰু এয়া আছিল আজিৰ ভিডিঅ'টো। আৰু শিক্ষক কৰ্মচাৰীৰ লগতে ৰাজ্যৰ সকলো কৰ্মচাৰীৰে খা খবৰসমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।